প্ৰিয় দৰ্শক নমস্কাৰ। আপোনালোকলৈ আজি এটা বিষয় আনিছোঁ। আপুনি কেনেকুৱা খাদ্য খায়? প্ৰশ্নটো নিশ্চয় আপোনালোকে ভিডিঅ' থাম্বনেইলত দেখিছে। মানে এটা সুখী জীৱনৰ কাৰণে, ব্যতিক্ৰমী সুখী জীৱনৰ কাৰণে কিছু কথা ক'ব ওলাইছোঁ। মানে কথাটো এনেকুৱা যে কেনেকুৱা খাদ্য খালে আমাৰ শৰীৰৰ উপকাৰ হয়, স্বাস্থ্য ভাল হয়, আৰু কেনেকুৱা খাদ্য খালে স্বাস্থ্য বেয়া হয়, আপোনালোকে সেইবোৰ কথা চব জানে। আজি মই ভিডিঅ'টোত তেনেকুৱা কথা এটা ক'ব খোজা নাই, কিন্তু তেনেকুৱা কিছুমান কথাৰ সৈতে জড়িত এটা গুৰুত্বপূৰ্ণ কথা ক'বলৈ আগবাঢ়িছোঁ। আপুনি কেনেকুৱা খাদ্য খায় প্ৰসংগত, আৰু এই কথাটোৰ লগত একোটা সুখী জীৱনৰ সম্পৰ্ক আছে। আৰু যিহেতু এইটো ব্যতিক্ৰমী এটা কথা, আৰু যিটো কথা আমি সাধাৰণতে অৱজ্ঞা কৰি চলোঁ খাদ্য খোৱাৰ নামত, তেনেকুৱা এটা গুৰুত্বপূৰ্ণ কথা। আহক কথাখিনি ধৈৰ্য ধৰি শুনো। আপুনি যেতিয়া নিজকে এটা প্ৰশ্ন কৰিব যে মই কেনেকুৱা খাদ্য সাধাৰণতে খাওঁ প্ৰতিদিনে, প্ৰত্যেকৰে মনত এই প্ৰশ্নটো অহাৰ লগে লগে একোখন লিষ্ট আহিব, নহয় জানো? কিছুমান খাদ্য খাব নালাগে, কিছুমান খাদ্য খাব লাগে, সেয়া আপোনালোকে জানে। তাৰে মাজতো কিছুমান খাদ্য আপুনি খাব ইচ্ছা কৰে কিন্তু নাখায় বা সময় নাপায়। গতিকে এই খাদ্য খোৱালৈ এই কথাটোৰ মাজত আমি কিছুমান কথা আচলতে অৱজ্ঞা কৰিছোঁ, আৰু তাৰ কাৰণে আমি ব্যক্তিগত জীৱনত বা প্ৰত্যেকৰে নিজৰ শৰীৰৰ বাবে আমি কিছুমান অন্যায় কৰি আছোঁ, জানি শুনিয়ে অন্যায় কৰি আছোঁ। আজি যদি মই আপোনাক কওঁ যে ৰাগিয়াল দ্ৰব্য নাখাব, আপোনালোকে জানে যে এইটো দ্ৰব্য খালে আপোনাৰ শৰীৰৰ অপকাৰ হ'ব। তাৰোপৰি বা ইয়াৰ বিপৰীতে আপুনি যদি কিছুমান খাদ্য খায়, সেইবোৰ আপোনালোকে জানে যে সেইবোৰ খালে আপোনাৰ ভাল বা শৰীৰৰ কাৰণে ভাল। কিন্তু আজি আপোনালোকক ভিডিঅ'টোত এটা গুৰুত্বপূৰ্ণ কথা সোঁৱৰাই দিব খুজিছোঁ, মনত পেলাই দিব খুজিছোঁ যে আপুনি বিগত সপ্তাহটোত, বৰ্তমানৰ সপ্তাহটোৰ কথা কোৱা নাই, মানে ভিডিঅ'টো চাই থকাৰ সময়ত যিটো সপ্তাহ সেইটো কোৱা নাই, যে বিগত যিটো সপ্তাহ, সেই সপ্তাহটোত আপুনি মনত কৰকচোন যে কেনেকুৱা ধৰণৰ খাদ্য আপুনি খালে। নিশ্চয় এনেকুৱা হ'ব পাৰে যে আপুনি তাৰে দুদিন হয়তো আলহীৰ ঘৰত খাবলগীয়া হৈছিল, এদিন হয়তো আপুনি বৰ ভালকৈ খাব নোৱাৰিলে, পেটৰ আপোনাৰ গোলমাল, এদিন এনেকুৱা হৈছে যেনিবা আপোনাৰ ভালকৈ খাবলৈ সময় নাপালে, আৰু এদিন এনেকুৱা হ'ল হয়তো কিছুমান বন্ধু বান্ধৱৰ লগত বা কিছুমান বিশেষ পৰিৱেশত কাৰোবাৰ ঘৰত আপুনি ইচ্ছা নকৰা খাদ্যটো খাবলগীয়া হ'ল। ঠিক তেনেকুৱাকৈ আমাৰ একোটা সপ্তাহ জীৱনত পাৰ হৈ নাযায় জানো? নিশ্চয় যায়, এই কথাটো একেবাৰে সত্য কথা। কিন্তু আপুনি কিছুমান খাদ্য খাবৰ কাৰণে আপোনাৰ মনৰ ইচ্ছাই কৈ আছে, কিন্তু খাবলৈ পাইছে জানো? আমাৰ সমাজত এনেকুৱা কিছুমান মানুহ আমি আছোঁ, এতিয়া আধুনিক যুগত আমি এনেকুৱা মানুহ হৈছোঁ যে কেৱল আমাৰ ব্যস্ততা, আমি হয়তো অন্যান্য দিশত বহুতো গুৰুত্ব দিছোঁ, কিন্তু নিজৰ খাদ্যৰ ক্ষেত্ৰত আমি কম গুৰুত্ব দিছোঁ। এই কথা হয়নে নহয় আপুনি নিজকে ভাবি চাওকচোন, যে মনে বিচৰা খাদ্য আপুনি হয়তো সময়ত খাব পৰা নাই, আৰু নতুবা কিছুমান খাদ্য আছে যিবোৰ আপুনি জীৱনত বহু দিনৰ কাৰণে পাহৰিয়ে গ'ল। এতিয়া ক'ব খুজিছোঁ যে অসমীয়া মানুহ কাৰণে কৈছোঁ যে অসমীয়া যিটো আমাৰ খাদ্য ব্যঞ্জন আছে, ৰন্ধন প্ৰকৰণ আছে, তাৰ কিমানবিধ খাদ্য আজিলৈকে আপুনি খোৱা নাই মনত কৰক। যেতিয়া মই আপোনাক কৈছোঁ যে বিগত সপ্তাহটোত আপুনি কি খোৱা নাই, সেইখিনি সময়ত বিগত সপ্তাহটোত আপুনি খাৰ খাইছেনে? তিতা কিমান দিন খাইছে? ভেদাইলতাৰ জোল কিমান দিন খাইছে? কলডিল কিমান খাইছে? বা অন্যান্য যিটো বনৌষধি ধৰণৰ আমাৰ শাক পাচলি কিমান খাইছে? আৰু অসমীয়া ৰন্ধন প্ৰকৰণৰ যিমান ধৰণৰ জুতি লগা খাদ্য আছে, সেই খাদ্যবোৰৰ কোনটো আপুনি বিগত সপ্তাহটোত খাইছে? বা এনেকুৱা কথা হ'ব পাৰে নেকি যে অহা সপ্তাহতো আপুনি হয়তো খাবলৈ সুযোগ নাথাকিব, আৰু বিগত সপ্তাহটো নহয়, যোৱা বছৰটোতে আপুনি বহুত খাদ্য খোৱা নাই। গতিকে খাদ্যৰ ক্ষেত্ৰত আচলতে আপোনালোকক এই ভিডিঅ'টোত মই ক'ব খুজিছোঁ
যে খাদ্যৰ ক্ষেত্ৰত আমি ইমান অৱজ্ঞা কৰোঁ, গুৰুত্ব নিদিওঁ, যাৰ ফলত আমি জানি শুনি শৰীৰটোক কিছুমান প্ৰয়োজনীয় বস্তু দি থকা নাই। যেতিয়া আপুনি মেডিকেলত যাব, কিবা এটা অসুখ বিসুখ হওঁতে টেষ্ট কৰিব, তেতিয়া ডক্টৰে আপোনাক ক'ব যে আপোনাৰ শৰীৰত এনেকুৱা এনেকুৱা কিছুমান কথাৰ অভাৱ হৈছে। কিন্তু সেই অভাৱ হোৱা বস্তুখিনি আপোনাৰ ঘৰতে আছে। আপোনাৰ যদি সময় আছে, আপুনি যদি মনোযোগ দিব পাৰিছে, তেতিয়াহ'লে সেই বস্তুবোৰ আপুনি গোটাই লৈ খাব পাৰে। কিন্তু আপুনি চাওক যে কামৰ ব্যস্ততা, ভাল নলগা বা অন্যান্য অসুবিধাৰ কাৰণে কিছুমান হাততে পোৱা খাদ্য আপুনি খোৱা নাই। এই ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক এই কথাই ক'ব খুজিছোঁ যে প্ৰত্যেক মানুহেই এই কথাটোত গুৰুত্ব দিব নালাগে যে এইবিলাক খাদ্য খালে আমাৰ শৰীৰৰ ক্ষতি কৰিব, সেইবিলাক খাদ্য খালে আমাৰ শৰীৰৰ উপকাৰ হ'ব। এই খাদ্য সম্পৰ্কীয় চিন্তাটোৰ মাজত এই ধাৰণাটোকে ৰাখি নথ'ব। ঠিক আছে, আপুনি কিছুমান খাদ্য খালে শৰীৰৰ অপকাৰ হ'ব, সেইবোৰ নাখাব। কিছুমান খাদ্য খালে শৰীৰটো ভালে থাকিব, সেইবোৰ খাব। কিন্তু এই কথাটোতে আপোনাৰ খাদ্য অভ্যাসটো সোমোৱাই নাৰাখিব। আপুনি মন কৰিব যে এই মাহত মই এনেকুৱা কিছুমান বস্তু খাব লাগিব। যদি আপুনি যোগাৰ কৰিবলৈ সময় নাই, হয়তো কাৰোবাৰ সেইখিনি আনি আপোনাৰ ৰান্ধনীঘৰত সেইটো যোগাৰ কৰিব। বিভিন্ন ব্যস্ততাৰ মাজতো হয়তো ডাইনিং টেবুলত এসাঁজ হ'লেও খাব। অৰ্থাৎ খাদ্যাভ্যাসে আধুনিক যুগত আমাৰ জীৱন বিপদাপন্ন কৰিছে। আমি যেতিয়া দেখিছোঁ যে আমাৰ অসমীয়া ৰন্ধন প্ৰকৰণৰ ইমান ভাল ভাল খাদ্য আছে, আমি মনোযোগ নিদিয়াৰ কাৰণে সেইবোৰ পৰিহাৰ কৰিছোঁ। কিন্তু আমি কৰিছোঁ কি, সহজে পাবলৈ ফাষ্টফুডত ধৰিছোঁ আৰু বিভিন্ন ধৰণৰ খাদ্যত আমি ধৰিছোঁ, যিবোৰে আচলতে আমাৰ জীৱনলৈ বিভিন্ন বিপদ আনিছে। এই খাদ্যাভ্যাস সম্পৰ্কত মই কথাটো ক'বলৈ যাওঁতে এইটোৱে বুজাব খুজিছোঁ যে এটা ব্যতিক্ৰমী সুখী জীৱন পাবলৈ হ'লে কোনবোৰ খাদ্য খালে ভাল, কোনবোৰ খালে বেয়া, সেই কথাটোতে আপুনি সকলো কথা সোমোৱাই নাৰাখিব। আপুনি কেৱল সূচী হিচাপে প্ৰতিটো সপ্তাহত, প্ৰতিটো মাহত কিছুমান ভাল খাদ্য, যিবোৰ অসমীয়া ৰন্ধন প্ৰকৰণৰ আছে, আপোনাৰ পেটৰ কাৰণে আছে, শৰীৰৰ অন্যান্য আপোনাৰ ভিটামিনৰ কাৰণে আছে, সেই খাদ্যবোৰ গোটাই খাবলৈ চেষ্টা কৰিব। তেতিয়া দেখিব যে আমি অনাহকত কিছুমান বেমাৰ আমালৈ কেতিয়াও লৈ অনা নাই। এই অভ্যাসটো ক্ষেত্ৰত আপোনালোকক এইকাৰণে কৈছোঁ, ব্যক্তিগত অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ যে মোৰ বৰ্তমান 57 বছৰ চলি আছে। ভগৱানৰ কৃপাত আপোনালোকেও আশীৰ্বাদ কৰক, মই যেন আৰু টেবলেটৰ ওচৰলৈ যাব নালাগে। এতিয়ালৈকে মই তেনেকৈ টেবলেট নাখাওঁ। এই কথাটো মই এইকাৰণে শ্বেয়াৰ কৰিলোঁ, গৌৰৱৰ কথা নহয়, এইকাৰণে আপোনালোকক ক'লোঁ যে খাদ্যটো কোনটো সপ্তাহত, কোনটো মাহত মই কি খোৱা নাই, সেই কথাটো মাজে মাজে সময় উলিয়াই ভাবোঁ। আৰু ঠিক তেনেকুৱা এটা বস্তু বিচাৰিয়ে বজাৰলৈ যাওঁ। হয়তো আজি নাপাম, কাইলৈ পাম, হয়তো তাৰ দুদিন পাছত পাম, কিন্তু এটা সময়ৰ মূৰে মূৰে সেই খাদ্যখিনি খাবলৈ চেষ্টা কৰোঁ। আৰু জানো যে কিছুমান খাদ্য খালে বেয়া, মাংস, মাছ এইবোৰ অন্তত 50 বছৰৰ পাছত মানুহে খালে বিভিন্ন ধৰণৰ অসুবিধা হয়। কিন্তু এনেকুৱা আপোনালোকে বিশ্বাস কৰিব যে মই এইটো খাদ্য নাখাওঁ, সেইটো খাদ্য নাখাওঁ, তেনেকুৱা কথাও নহয়। একেবাৰে বেয়া যিবিলাক অপকাৰী ৰাগিয়াল ধৰণৰ সেইবোৰতো মই একোৱে নাখাওঁ। কিন্তু তথাপি যিবোৰ খাদ্য খালে সাধাৰণতে এটা বয়সত অসুবিধা কৰে, মানুহে এৰিবলৈ ধৰে, সেইবোৰ মই এৰিবলগীয়া হোৱা নাই এইকাৰণে যে মই সেইবোৰ খাদ্য মাজে মাজে খাওঁ মানে এনেকুৱা যে ইচ্ছা গ'ল অকণমান খালোঁ, কিন্তু এইটো উভয় নদী তেনেকৈ নহয়। এটা ব্যক্তিগত অভিজ্ঞতাৰ মাজেৰে এই অনুভূতিখিনি আপোনালৈ আগবঢ়ালোঁ। সেইকাৰণে কৈছোঁ যে এইটো এটা ব্যতিক্ৰমী সুখী জীৱন সম্পৰ্কত। অন্ততঃ আপোনালোকক কৈছোঁ যে অন্য কথাবোৰ বেলেগ, খাদ্যাভ্যাসৰ ক্ষেত্ৰতে মই যথেষ্ট সুখী আৰু বহু বছৰৰ পৰাই মই নিজক নিয়ন্ত্ৰণ কৰি ৰাখিছোঁ। এইখিনি কথা আপোনালোকে প্ৰেৰণা পাওক বুলি ক'লোঁ। আশা কৰোঁ এই চেনেলটোত এনেকুৱা ধৰণৰ ব্যক্তিগত অভিজ্ঞতা সম্পৰ্কত কিছু কথা কৈ থাকিম, আপোনালোকে শুনি থাকিব বুলি মই আশা কৰিলোঁ। আৰু ইতিমধ্যে যিসকল ভিউৱাৰ্ছে মোৰ এই চেনেলটোৰ ভিডিঅ'সমূহ, মটিভেশ্যনেল ভিডিঅ'সমূহ চাই থাকে বুলি মই ধৰিব পাৰিছোঁ। যথেষ্ট মই প্ৰেৰণা পাইছোঁ। তেখেতসকললৈ মোৰ শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰি এইখিনি কথা আজি ইমানতে সামৰিছোঁ। আপোনালোকৰ মনৰ অনুভূতি
মন্তব্য বাকচত দিলে পৰম কৃতাৰ্থ হ'ম। ধন্যবাদ, নমস্কাৰ।